আমি বিজেপিৰ প্ৰতি বিজেপি দলৰ প্ৰতি কি ধৰণে আকৰ্ষিত কৰিব পৰা যায় বা বিজেপিত কি ধৰণে যোগদান কৰিব পৰা যায় তাৰ বাবে আজি আমি বিশেষভাৱে এটা সিদ্ধান্তটা লৈছোঁ আৰু আমি টাৰ্গেট কৰি লৈছোঁ আমি লক্ষ্য বান্ধি লৈছোঁ প্ৰতিটো গাঁৱত অতি কমেও 5জনকৈ সংখ্যালঘু বিষয়ববীয়াসকলক সংখ্যালঘু মানুহক আমি বিজেপি দলত আমি যোগদান কৰাম প্ৰতিটো গাঁৱৰ পৰা খ্ৰীষ্টান গাঁৱে হওক বুদ্ধিষ্ট গাঁৱে হওক মুছলিম গাঁৱে হওক বা জৈন গাঁৱে হওক প্ৰতিটো গাঁৱৰ পৰা আমি সংখ্যালঘু মানুহক আমি বিজেপি দলত যোগদান কৰোৱাৰ এটা কাৰ্যসূচীটো লৈছোঁ বা তিনি মাহ আজিৰ পৰা আৰম্ভ হ'ব দ্বিতীয় কাৰ্যসূচী হিচাপে আমি লৈছোঁ আমাৰ অসম চৰকাৰ বা ভাৰত চৰকাৰৰ যিবিলাক আঁচনি আছে সংখ্যালঘু ৰাইজৰ বাবে যিবিলাক আঁচনি আছে সেই আঁচনিবিলাক আমি আমাৰ কোকৰাঝাৰ জিলাত প্ৰতি ঘৰ সংখ্যালঘু ৰাইজৰ মাজতে এই আঁচনিবিলাক আমি লৈ যোৱাৰ এটা সিদ্ধান্ত আমি লৈছোঁ যিমান আঁচনি আছে বৃদ্ধা পেঞ্চনৰ পৰা আদি কৰি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পৰা আদি কৰি বিধৱা পেঞ্চনৰ পৰা আদি কৰি এই আঁচনিবিলাক যাতে সংখ্যালঘু ৰাইজে যাতে বঞ্চিত নহয় সংখ্যালঘু ৰাইজ যাতে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ যিবিলাক আঁচনি এই আঁচনিবিলাক পাবলৈ যাতে সক্ষম হয় তাৰ বাবে সংখ্যালঘু মৰ্চাই আজি সিদ্ধান্ত লৈছোঁ আমি আমি ঘৰে ঘৰে যাম আমি চুবাই চুবাই যাম গাঁৱে গাঁৱে যাম আৰু সংখ্যালঘু ৰাইজক অসম চৰকাৰ তথা ভাৰত চৰকাৰ তথা বিটিচি চৰকাৰৰ যিবিলাক আঁচনি আছে সেই আঁচনিবিলাক দিয়াৰ আমি ব্যৱস্থা এটা লৈছোঁ ঠিক তেনেকৈ আমি আমাৰ কিছুমান সাংগঠনিক আমি সিদ্ধান্ত লৈছোঁ আমাৰ যেনেকুৱা মন কী বাত প্ৰগ্ৰাম হয় আমি মন কী বাত প্ৰতি মাহৰ শেষৰটো দেওবাৰে হয় আৰু আজি আমি সিদ্ধান্ত লৈছোঁ প্ৰতি মাহৰ শেষৰটো দেওবাৰত আমাৰ যিবিলাক সংখ্যালঘু উদ্যোগত যিবিলাক আমাৰ বুথ আছে সেই বুথবিলাকত আমি মন কী বাত প্ৰগ্ৰাম যিটো কাৰ্যসূচী সেই কাৰ্যসূচীত আমি যি কিভাৱে সফল কৰিব পৰা যায় কি ধৰণে ভালকৈ কৰিব পৰা যায় তাৰ বাবে আমি বিশেষভাৱে আমি আজি ব্যৱস্থাটো লৈছোঁ তাৰোপৰি কোকৰাঝাৰ জিলা যিহেতু আমাৰ তিনিখন বিধানসভা সমষ্টি আছে কোচাগাঁও বিধানসভা সমষ্টি পশ্চিম কোকৰাঝাৰ বিধানসভা সমষ্টি আৰু পূব কোকৰাঝাৰ বিধানসভা সমষ্টি এই তিনিওটা বিধানসভা সমষ্টিত যিহেতু সংখ্যালঘুৰ ভোটাৰ যথেষ্ট সংখ্যক আছে সেইকাৰণে আজিৰ সভাৰ যোগেদি আমি সিদ্ধান্তটা লৈছোঁ প্ৰতিটো বিধানসভা সমষ্টিতে আমাৰ সংখ্যালঘু ৰাইজৰ ভোট কিমান আছে মুছলিমৰ ভোটাৰ কিমান আছে খ্ৰীষ্টানৰ কিমান আছে জৈনৰ কিমান আছে শিখ কিমান আছে এই ভোটিং পেটাৰ্ণটো অহা তিনি মাহৰ ভিতৰত ওলোৱাৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আজিৰ সভাৰ মূলতে এই তিনি চাৰিটা আমি সিদ্ধান্ত লৈছোঁ আৰু সিদ্ধান্তটো আমি অহাকালিৰ পৰা আমি কৰিবলৈ গৈ আছোঁ এইখিনি আজি